নমস্কাৰ দৰ্শক বৃন্দ, আজি মই আপোনালোকৰ সৈতে আলোচনা কৰিবলৈ আহিছোঁ। ইতিমধ্যে আপোনালোকে গম পাইছে যে ডিএলএডৰ এণ্ট্ৰেন্স এক্সাম অৰ্থাৎ পেট এণ্ট্ৰেন্স এক্সামৰ ৰিজাল্ট অলৰেডি এছচিআৰটি অফিচে ডিক্লেয়াৰ কৰিছে আৰু ইতিমধ্যে ডিষ্ট্ৰিক্ট ৱাইজ তেওঁলোকে মেৰিট লিষ্ট পঠাইছে। এতিয়া আপোনালোকে হয়তো বহুতে জানিবলৈ বিচাৰিছে যে এডমিশ্যন কেনেদৰে হ'ব। যিবিলাক লিষ্ট ডিষ্ট্ৰিক্ট ৱাইজত পঠাইছে এছচিআৰটি অফিচে, গতিকে এখন ডিষ্ট্ৰিক্টৰ ল'ৰা ছোৱালীয়ে নিজৰ ডিষ্ট্ৰিক্টতেই নামভৰ্তি কৰিব পাৰিব, তেওঁ বেলেগ ডিষ্ট্ৰিক্টত গৈ নামভৰ্তি কৰিবলৈ নোৱাৰে। সেইটো হৈছে এক নম্বৰ কথা। দুই নম্বৰতে হৈছে আপোনালোকে চাব লাগিব যে ডিষ্ট্ৰিক্টখনত কেইখন ডিএলএড কলেজ আছে। এনেকুৱা হ'ব পাৰে এখনো থাকিব পাৰে, দুখন থাকিব পাৰে, বা তিনি চাৰিখনো থাকিব পাৰে। কিছুমান বি এড কলেজৰ আণ্ডাৰত ডি এল এড আছে আৰু কিছুমান ডায়েটৰ আণ্ডাৰত বা নৰ্মেল স্কুলত ডি এল এড আছে। গতিকে কেইখন ডি এল এড কলেজ আছে ডিষ্ট্ৰিক্টখনত, সেইমতে প্ৰতিখন ডি এল এড কলেজত সাধাৰণতে এশটা বা সিট থাকে। উদাহৰণস্বৰূপে মই মৰিগাঁৱৰ কথাই ক'বলৈ বিচাৰিছোঁ। মৰিগাঁৱত দুখন ডি এল এড কলেজ আছে, এখন হৈছে ডায়েটৰ আণ্ডাৰত আৰু তাত হৈছে এশটা ছিট, আৰু আনখন হৈছে কলেজ অৱ এডুকেশ্যন মৰিগাঁও অৰ্থাৎ বি এড কলেজৰ আণ্ডাৰত এখন ডি এল এড কলেজ আছে আৰু তাতো আছে এশটা ছিট। আৰু গভৰ্ণমেণ্ট হওক প্ৰাইভেট হওক, এই ছিটসমূহ আচলতে চিআৰটিয়ে নিৰ্ধাৰণ কৰি দিয়ে। আপোনালোকে যিমান জোৰ কৰিলেও কোনো কলেজে এশটাৰ ওপৰত এডমিশ্যন দিব নোৱাৰিব, সেইখিনি এছচিআৰটি অফিচে গ্ৰহণ নকৰে। গতিকে মৰিগাঁৱত যেতিয়া দুখন কলেজ আছে, মই উদাহৰণ দিছোঁ আপোনালোকক, সেইমতে আপোনালোকে বেলেগ ডিষ্ট্ৰিক্টতো আগবাঢ়িব পাৰিব। মৰিগাঁৱত দুখন কলেজ আছে আৰু যি দুখন কলেজৰ কাৰণে প্ৰথমতে চৰকাৰে গভৰ্ণমেণ্ট কলেজৰ কাৰণে মৰিগাঁৱত 272 কেণ্ডিডেট মেৰিট বেচিছত ছিলেক্ট কৰি পঠাইছে আৰু এই 272 ষ্টুডেণ্টে গভৰ্ণমেণ্ট কলেজত তেওঁলোকে মানে এপ্লাই কৰিব। এতিয়া তাতো কিন্তু ইতিমধ্যে ক'লোঁ যে 100 ছিট দিব পাৰিব বা এডমিশ্যন দিব পাৰিব। 272 এপ্লাই কৰিব, তাৰপিছত তেওঁলোকে কি কৰিব, গোটেইখিনি চাই মেলি মেৰিট লিষ্ট উলিয়াব। সেই মেৰিট লিষ্ট মতে তেওঁলোকে এখন আকৌ মেৰিট লিষ্ট উলিয়াব আৰু এখন ৱেটিং লিষ্ট থ'ব। গতিকে প্ৰথম মেৰিট লিষ্টখনত তেওঁলোকে ডেট দি দিব, সেই ডেট মতে কেণ্ডিডেটে এডমিশ্যন ল'ব লাগিব। আৰু যদি কোনোবাই এডমিশ্যন নল'লে, ডেট পাৰ হৈ গ'ল, তেতিয়া তেওঁলোকে ৱেটিং লিষ্টৰ পৰা মেৰিট বেচিছত আকৌ ষ্টুডেণ্ট আনি পেলাই এডমিশ্যন দিব। তাত এই 272 ভিতৰত তেওঁলোকে এছ চি এছ টি অ' বি চি গোটেই কেটেগৰীখিনি মেইনটেইন কৰি দিব লাগিব। আৰু 100 গভৰ্ণমেণ্টত এডমিশ্যন হৈ যোৱাৰ পিছত সেই লিষ্টখন তেওঁলোকে যেতিয়া ৰিপৰ্ট দিব, সেই লিষ্টখন বাকী থকা ষ্টুডেণ্টখিনিৰ সৈতে আৰু কিছু ষ্টুডেণ্টৰ নাম দি পেলাই এছ চি আৰ টিয়ে আকৌ প্ৰাইভেট কলেজখনলৈ পঠাব। প্ৰাইভেট কলেজতো এনেকৈ 250-300 ল'ৰা ছোৱালীৰ নাম আহিব। গতিকে এই লিষ্টখনত অহা ল'ৰা ছোৱালীখিনিয়ে যে অকল মেৰিট লিষ্টত পাইছে নহয়, ইয়াত দ্বিতীয় এখন লিষ্ট কিন্তু আহি আছে। আৰু যেতিয়া প্ৰাইভেট বি এড কলেজখনত আহিব 300 বা 250 ল'ৰা ছোৱালীৰ নাম, তেতিয়া প্ৰাইভেট বি এড কলেজখনতো একেধৰণে মেৰিট লিষ্ট উলিওৱা হ'ব আৰু মেৰিট লিষ্ট আৰু কেটেগৰী ৱাইজ তেওঁলোকক এছ চি এছ টি অ' বি চি গোটেইখিনিক দি পেলাই তেওঁলোকক এডমিশ্যন দিয়া হ'ব। তাতো এখন মেইন লিষ্ট আৰু এখন ৱেটিং লিষ্ট ওলাব। গতিকে মেইন লিষ্ট আৰু ৱেটিং লিষ্টৰ পৰা যদি ফিল আপ হৈ যায় কথা নাই, যদি ফিল আপ নহয় আকৌ কলেজৰ পৰা ৰিপৰ্ট যাব এছ চি আৰ টি অফিচলৈ, তেতিয়া এছ চি আৰ টিয়ে আকৌ এখন থাৰ্ড লিষ্ট পঠাব। গতিকে এনেকৈ আপোনালোকৰ এডমিশ্যন হ'ব।
আপোনালোক সকলে যিসকলৰ ধৰি লওক মেৰিট বেসিছত অকণমান পিছলৈ নাম আছে তেওঁলোকে কিন্তু গভৰ্ণমেণ্টতে পাম বুলি ভাবি থাকিলে নহ'ব। আৰু একেধৰণে প্ৰাইভেট কলেজখনতো পিছলৈ থকা ল'ৰা ছোৱালীখিনিয়ে নেপাম বুলি ভাবিলে ভুল হ'ব, কাৰণ প্ৰাইভেটত কেতিয়াবা কি হয় কিছুমানে পইচাৰ কাৰণে এডমিশ্যন ল'ব নিবিচাৰে, কিছুমানে ভাবে যে বহুত বেছি এডমিশ্যন ফিজ, একচুৱেলি ডি এল এডৰ ফিজ বহুত বেছি নহয়। চৰকাৰে নিৰ্ধাৰণ কৰি দিছে প্ৰাইভেট কলেজত 27,000 ইয়াৰলি ফিজ, দুবছৰত 27,000 54,000 টকা 54,000, আৰু তেনেকৈ ফৰ্ম ফিল আপ ফিজটো 1,000ৰ ভিতৰত আহে। গতিকে 27,000 টকা এতিয়া আপোনালোকে জানে অসম চৰকাৰে প্ৰাইমেৰী স্কুলত প্ৰাইভেট চেক্টৰত প্ৰাইমেৰী স্কুলতে 27,000 টকা ফিজ নিৰ্ধাৰণ কৰিছে। মানে প্ৰাইভেট চেক্টৰত প্ৰাইমেৰী ছেকশ্যনতে চৰকাৰে 27,000 ইয়াৰলি ফিজ নিৰ্ধাৰণ কৰিছে। গতিকে প্ৰাইমেৰী ছেকশ্যনক চাই পেলাই আপোনালোকৰ ডি এল এড কোৰ্চৰ কাৰণে 27,000 বহুত বেছি ফিজ নহ'ব। আৰু যিসকলে ফিজৰ কাৰণে নল'ব তেওঁলোক বাদ পৰি যাব, তাৰ পিছৰ ষ্টুডেণ্টখিনিয়ে ছিট পোৱাৰ সম্ভাৱনা থাকিব। গতিকে এইখিনিকে আপোনালোকক ক'লোঁ যে যোগাযোগ আপোনালোকে যদি ৰাখে কেতিয়াবা অকণমান পিছৰ ষ্টুডেণ্টেও, পিছত নাম থকা ষ্টুডেণ্টেও ছিট পাই যাব পাৰে, আৰু যোগাযোগ যদি ৰখা নহয় তেতিয়াহ'লে আগত থকা মেৰিট লিষ্টৰ আগত থকা ছাত্ৰ ছাত্ৰীও বা কেণ্ডিডেটেও কেতিয়াবা ছিট নাপাব পাৰে। ঠিক আছে, এইখিনি আছিল আজি আপোনালোকৰ বাবে ডি এল এড এণ্ট্ৰেন্স সম্পৰ্কে, এডমিশ্যন সম্পৰ্কে খবৰ। ঠিক আছে, আজিলৈ আহোঁ, ধন্যবাদ।